এইটো আমাৰ খানাপাৰা ষ্টেণ্ড হয়, আপোনাৰ এইবিলাক দেখিছে শ্বিলং গুৱাহাটী মানে নৰ্থ ইষ্টত সকলো জেগালৈকে যায়, টাৱাং অৰুণাচল আপোনাৰ শ্বিলং চেৰাপুঞ্জী ডাউকি সকলোলৈকে ইয়াৰ পৰা গাড়ী পায়। আৰু আমাৰ এই নাথে এখন লৈছে, চেলেৰিও হয়, নতুন গাড়ীখন ধুনীয়া বনাইছে কোম্পানীয়ে, ছেকেণ্ড টপ মডেল। আপোনাৰ এই ইয়াত চাই লওক, ভিতৰটো ধুনীয়া বনাইছে। মিউজিক ছিষ্টেম ধুনীয়া, আপোনাৰ বহি কমফৰ্টেবল লাগিব, ছিট মজা। গাড়ীখন সৰু গাড়ী হিচাপে ভালে বনাইছে, আপোনাৰ বহিও মজা লাগিব। আৰু ছুইফ্ট ডিজায়াৰতকৈ অলপ বহল যেন লাগিছে, কিন্তু ভালেই হ'ব। আৰু আপোনাৰ ডিগিও বহুত ভাল বনাইছে, একদম সুন্দৰ। ডিগি মানে বস্তুটো দোৱাটো ভাল কৰিছে, মানে ছিষ্টেমটো অলপ বেলেগ ধৰণৰ ডিজাৰতকৈ, আৰু ভাল চলিব লাগে। আৰু আপোনাৰ কোম্পানীয়েটো ভালে বনাইছে সৰু গাড়ীৰ ভিতৰত, আপোনালোকে চাই লওক, ভাল পাব নিশ্চয়। ধন্যবাদ। আৰু ভাল পালে শ্বেয়াৰ, লাইক, ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।